हेलो आई एम जो वेलकम बैक टू माय यूट्यूब चैनल नमस्कार और अपने सकल के मोर यूट्यूब चैनल पुनर बार स्वागत जानाइछो যদি আপুনি চ্যানেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰি দিব আৰু মই আজি শ্বুটলৈ এতিয়া যাবলৈ ওলাইছোঁ আৰু ভাবিলোঁ শ্বুটলৈ যোৱাৰ আগতে অকণমান আপোনালোকৰ লগত মোৰ হেয়াৰ কেয়াৰ শ্বেয়াৰ কৰোঁ কেনেকৈনো মই কৰোঁ চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' এতিয়া মই জাষ্ট আপোনালোকক এটা মোৰ চুলিৰ বৰ্তমান অৱস্থা কি হৈছে এটা গ্লিম্পছ দেখুৱাইছোঁ এইটো হৈছে মোৰ চুলিৰ অৱস্থা কেমেৰা যদিও ভাল দেখিছে যদিও মানে ভালটো নহয় অভিয়াছলি বাট কিমান ৰাফ গম পাব এইবোৰ ক্ৰিম্পিং কৰি থোৱা আছে চুলি এইবোৰ জাষ্ট মই দেখুৱাই আছোঁ এক্সাম্পল এটা দি আছোঁ ইয়াৰ পৰা আৰু আঙুলি নাযায় আঙুলি আৰু ইয়াৰ পৰা নাযায় বিকজ এইবোৰ গোটেই স্প্ৰে মাৰি ক্ৰিম কৰি চুলি এনেকুৱা হৈ থাকে এতিয়া যদি মই চুলি এনেকৈ থৈ দিওঁ এই এনেকুৱা কৰিব নোৱাৰোঁ এনেকুৱা এনেকুৱা কৰিব নোৱাৰোঁ বিকজ এইবোৰ চব স্প্ৰে মই টু বি ভেৰি ফ্ৰেংক আৰু মই অইল ইমান নলগাওঁ আৰু সেইটোৰ কাৰণে মায়ে মোক বহুত গালি দিয়ে যে ৰিচেণ্টলি মানে ৱাও স্কিন চায়েন্সৰ ফালৰ পৰা মোক তিনিটা হেয়াৰ অইল তিনিটা মানে তিনিটা নহয় একজেক্টলি দুটা বেলেগ বেলেগ মই দেখুৱাই দিছোঁ হেয়াৰ অইল তেওঁলোকৰ ফালৰ পৰা দিলে আৰু মই ভাবিলোঁ চলো ইউজ কৰোঁ যিহেতু এনেকুৱা অৱস্থা হৈ আছে চুলিৰ ইউজ কৰোঁ আৰু মই দেখুৱাই দিছোঁ কোনকেইটা দিছে তেওঁলোকে ফাৰ্ষ্ট এইটো ৱাও স্কিন চায়েন্সৰ আমলা হেয়াৰ অইল আৰু আমলা কিমান বেছি ভাল মানে আমলখি কিমান বেছি ভাল চুলিৰ কাৰণে হওক বডিৰ কাৰণে হওক স্কিনৰ কাৰণে হওক ভিটামিন চি আছে তাত কিমান ভাল আপোনালোকে জানে আৰু এইটো হৈছে ৱাও স্কিন চায়েন্সৰ আমলা হেয়াৰ অইল এইটো কম এপ্লিকেটৰ আৰু এইটো আপোনাৰ পাম্প এইটো 200 ml এইটো 200 ml কম এপ্লিকেটৰৰ মোৰ তাত আৰু এটা আছে সেইটো 100 ml এইটো অলৰেডি মই ইউজ কৰিছোঁ চ' এইবাৰ মই দেখুৱাওঁ বাৰু কেনেকৈ ইউজ কৰিব লাগে মই বিশেষকৈ বহুত বেছি ভাল পাওঁ কম এপ্লিকেটৰটো কাৰণ কম এপ্লিকেটৰটো কি হয় ৰুটছলৈকে যায় আৰু ভালো লাগে অকণমান ছেটিছফেকশ্যন টাইপ ফিল হয় চ' ফাৰ্ষ্টতে কৈ দিওঁ ৱাও স্কিন চায়েন্সৰ বিষয়ে অকণমান ৱাও স্কিন চায়েন্সটো এটা ইণ্ডিয়ান ব্ৰেণ্ড হয় আৰু এই গোটেইবোৰ বস্তুত কোনো ধৰণৰ পেৰাবিন মিনাৰেল অইল চিলিকন এইবোৰ নাথাকে কেমিকেলছ নাথাকে অ'কে চ' সেইটো কাৰণে মই ৱাও স্কিন চায়েন্স বা এনেকুৱা ব্ৰেণ্ডবোৰ ইণ্ডিয়ান ব্ৰেণ্ডবোৰ ভাল পাওঁ য'ত 99.9% নেচাৰেল ইনগ্ৰিডিয়েণ্টছেৰে বনোৱা হয় অ'কে আৰু এইকেইটাই বিশেষকৈ কি কৰে আপোনাৰ পূৰা ডিপ ৰুটেড মানে একদম ৰুটছলৈকে গৈ চুলি শ্বাইন আহে যিহেতু বহুত বেছি ডাল হৈ যোৱা যায় ড্ৰাইনেছটো কমি যায় ৰুটছত গৈ আপোনাৰ যোনখিনি উইক হৈ যায় চুলিখিনি পটককৈ ছিঙি আহে আৰু মোৰ চুলি খুব ছিঙে মোৰ চুলি নসৰে সেইটো কাৰণে হয়তো ঘন কিন্তু মোৰ চুলি খুব ছিঙে কাৰণ পাতল হৈ যায় চ' সেইটো কাৰণে চুলি ছিঙাৰ পৰা এইটো কমায় আৰু লগতে কি হয় যিহেতু ভিটামিন চি থাকে বহুত বেছি তাৰপিছত আৰ্গন অইল আৰু বহুত বহুত কিবাকিবি প্ৰডাক্টছ আছে মানে ইনগ্ৰিডিয়েণ্টছ আছে যোনটো মই আপোনালোকক কৈ আছোঁ পিছলৈকে আৰু তাৰপিছত এতিয়া মই এবাৰ দেখুৱাই দিওঁ ন কেনেকৈ ইউজ কৰিব লাগে চ' এইটো হৈছে 200 ml আপোনাৰ ৱাও স্কিন চায়েন্সৰ কম এপ্লিকেটৰ আৰু এইকেইটা অইল আমলা হেয়াৰ অইলকেইটা ৱাও স্কিন চাইজৰ নিউলি লঞ্চড হয় আৰু এবাৰ ট্ৰাই কৰিছা এইটো একজেক্টলি আৰু এটা আছে এইটো আপোনালোকে ডাইৰেক্ট তেনেকৈও ল'ব পাৰে যদি বিচাৰে মানে আৰু নহ'লে জাষ্ট মই দেখুৱাই দিছোঁ এইটো খুলি এইটো আৰু স্মেলটোতে আপোনালোকে গম পাই যাব যে নেচাৰেল হয় চ' মই জাষ্ট দেখুৱাই দিছোঁ হা এইটো এনেকৈ চেপি দিলে এনেকৈ অইল পৰে এনেই মই কম এপ্লিকেটৰটোৰে কৰি ভাল পাওঁ কিন্তু চুলিৰ মাজত নগৈছে মানে যোনটো অৱস্থা হৈ আছে চ' মই জাষ্ট পাম্পটোৰে কৰোঁ
লগাই ললো। এতিয়া হেয়াৰ ৱাশ কৰিম, অকণমান দেৰি ৰাখোঁ, ৰাখি উঠি হেয়াৰ ৱাশ কৰিম। তাৰপিছত ৱাও স্কিন চায়েন্সৰ প্ৰডাক্টছবোৰ পাবলৈ আপোনালোকে আজিকালি গোটেই ওচৰৰ নিয়াৰেষ্ট যোনবোৰ শ্বপ থাকে তাতেই এভেইলেবল হৈ যায়, তাতেই পাই যাব। নহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰিও কিনিব পাৰে যদি বিচাৰে, আৰু অনলাইনো বহুত ভালকৈ এভেইলেবল হয় ৱাও স্কিন চায়েন্সৰ। আমি হৈ গ'লোঁ ৰেডি, মানে অলম'ষ্ট ৰেডি, আৰু এতিয়া গৈ আছোঁ মিনি তাজমহললৈকে। এণ্ড দেৰি হৈ গৈছে, আৰু কথাটো জমনি কথাটো হ'ল, মই মেকআপ কৰি থকা টাইমত বহুত দেৰি বহিলোঁ, আমি তাতে বহুত লেকচাৰ মাৰিলোঁ, আৰু লেকচাৰ মাৰোঁতে মাৰোঁতে মই ব্লগ কৰিবলৈ পাহৰি থাকিলোঁ। চ' এয়া আমাৰ মেকআপ আৰ্টিষ্ট আৰু এয়া বৰুৱা। মই ভাবিছিলোঁ বৰুৱাক ভালকৈ এণ্ট্ৰি দিয়া মোৰ চেনেলত, কিন্তু হেৰি পাহৰি থাকিলোঁ কথাৰ ধান্দাত। আৰু মাধুৰ্য গাড়ী চলাই আছে, তাৰপিছত এতিয়া আমি ডিৰেক্টলি যাম মিনি তাজমহল, তাৰপিছত তাত গৈ শ্বুট কৰিম। আৰু আমি আহি পালোঁ মিনি তাজমহল। আপোনালোকে ফটোশ্বুট কোনে কৰি আছে আজি? কোন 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 মাধুৰ্য বৰা দেখিয়ে থাকে আৰু আজিকালি। চ' আমি আহি পাইছোঁ মিনি তাজমহল, এতিয়া মিনি তাজমহলত শ্বুট কৰিম। বহুদিন অহা নাছিলোঁ, মই লাষ্ট ব্লগ বনাবলৈ আহিছিলোঁ কিন্তু তেতিয়া বন্ধ আছিলে মিনি তাজমহলটো, এতিয়া খুলিছে। জাষ্ট আহিবৰ কাৰণে পাৰ্মিশ্যন ল'ব লাগে, হাতীগাঁও চিজুবাৰীৰ ফালে হয়। আপোনালোকে যদি আহিব বিচাৰে গুগল মেপত মিনি তাজমহল বুলি মাৰিলেই পাই যাব। আৰু আমি এতিয়া ভিতৰলৈকে যাম, পাৰ্মিশ্যন লৈছোঁ মানে মাধুৰ্যই লৈছে। তাৰপিছত তাত গৈ শ্বুটটো কৰিম। অলৰেডি অলপ দেৰি হৈ গ'ল, ঠিকছে লেকচাৰ মাৰিলে, ঠিক লেকচাৰৰ কোবতে দেৰি হৈ থাকিলে, তথাপি একো নাই বাৰু। এতিয়া ভিতৰলৈকে গৈ দেখোঁ। এয়া হৈছে আমাৰ ডিজাইনাৰ, এই ধুনীয়া ধুনীয়া কাপোৰ দুযোৰ যে দেখিছে, বাৰ ডিজাইন পল্লৱী বা, এওঁকটো দেখিয়ে থাকে আৰু, কিনো চিনাকি কৰাই দিম। তাৰপিছত এয়া আশীষ, ৰীল লাইভ, মানুহে সন্দেহ কৰা হৈ গৈছে আৰু, এতিয়া নাই আৰু নোলাওঁ আৰু। সিদিনা কোনোবা এটা লাইভত ব্লগত কমেণ্ট দিছে বিএনচিৰ বোৱাৰী বোলে, একদম নহয়, মোৰ বহুত ভাল ফ্ৰেণ্ড হয়, প্লিজ আপোনালোকে উল্টা পুল্টা কিয় বুজি থাকে, কিয় বুজি থাকে এনেকৈ, যদি মই চবৰে লগত যদি মোক ডাউট কৰে তেতিয়াহ'লেতো মই একোৱে কৰিব নোৱাৰিম। আৰু এতিয়া আমাৰ পোজ দিবলৈ লৈছে মলয়া বাইদেউৰ ড্ৰেক। ধুনীয়া হলিছে, মজা লাগিছে, লাভ লাগিছে, ঔ মজা যা, বিৰাট ধুনীয়া হৈছে কিটা। আজি সুকন্যা বৰুৱাই লেন্স লগাইছে, চেহ ব্লগত যে আনিব পাৰিলোঁ হয়, পাহৰি থাকিলোঁ ৰে, এনেকৈ এনেকৈ চা চা চকুকেইটা দেখুৱাই দিয়া আকৌ, ইমান কষ্টকৈ তোমাক লেন্স লগাই দিছোঁ মই, বেলেগ বেলেগ লাগিছে কিন্তু ফোনত একো গম পোৱা নাই। যিখন গাঁৱত মৎস্য উৎপাদন হৈছে, তাজমহল হে না, কি আছিল মানে এইটো, মানে মোৰ এনেকে যাব মানে মিউজিক এটা, মৎস্য উৎপাদনৰ, মৎস্য উৎপাদন মানে এইটো এটা ভিডিঅ' আছিল, যিটো ভিডিঅ'ত কয় যে ৰাইজ আমি উপস্থিত হৈছোঁ সেইখন গাঁৱত, যোনখন গাঁৱত মৎস্য উৎপাদন হৈছে, ডাঙৰ ডাঙৰ মাছৰ কথা কোৱা নাই, মই সৰু মাছৰ কথা কৈছোঁ। বহুত ধুনীয়া, স্লো ক্লাপছ, পজটো হ'ব এনেকুৱা, মই কৈ আছোঁ, হ্যাঁ কাজু আমাক পজ বুজাব, এতিয়া পজৰ কাৰণে পজ, এখন কেনেকুৱা লাগিছে,
আৰু আমাৰ হৈ গ'ল শ্বুট কমপ্লিট। শ্বুটত যোৱাৰ টাইমত আমাৰ এনেকুৱা অৱস্থা থাকে আৰু অহাৰ টাইমত মই দেখুৱাইছোঁ কেনেকুৱা অৱস্থা। আমি আহি পালোঁ ৰুম, বহুত বেছি পিয়াহ ভাগৰ লাগিছে আৰু কাজু এতিয়া গৈ দিব মানে কাজু যাব। আমি আহি পালোঁ মিনি তাজমহলৰ পৰা, একদম দূৰৰ তাজমহলটো নগৈ আমি মিনি তাজমহল যিহেতু গুৱাহাটীতে আছে, ওচৰতে আছে, আপোনালোকো যাব পাৰে কেতিয়াবা। আৰু সুৰভি ব্লগতো দেখা পাইছে, বহুত মানুহে দেখা পাইছে যদি আহিব আপোনালোকো। আৰু আমাৰ শ্বুটৰ ফটোখিনি লাষ্টত দেখা হ'ব, বহুত ধুনীয়াকৈ গেট আপ এণ্ড মেকআপ এণ্ড চব তাৰপিছত আমি দেখুৱাই আছো কি কৰিম। ভাৰ ঘৰ আৰু দুটামান ৰীল কৰিলোঁ, কৰি মেলি এতিয়া মোৰ আছে ডাবিং। তাৰপিছত আপোনাৰ আপোনাৰ কি কাম আছে? কি কাম আছে? মোৰ কাম আছে এতিয়া মই একদম বহুত ব্যস্ত, তাই মই যাব লাগে এতিয়া এটা শ্বুট মিটিং হলে, বেলেগ এটা মিটিং হলে। নাই নাই, মোৰ অকণমান বেলেগ কাম আছে, মই গৈ আছো সোনকালে কাপোৰ সলাই মেকআপ ৰিমুভ কৰি এবোৰ একদম নৰ্মেল মুডত চুকেই না মুডত আহি যাম। এতিয়া আকৌ এতিয়া অলপ ঠিক আছে, এইটোৱে আছিল আজিৰ ভিডিঅ'। আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে, যদি ভাল লাগিছে আজিৰ বিশেষ নিবেদন। আৰু আজিলৈ আমাৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আগন্তুক দৰ্শনীকেইটাও আপোনালোকে এনেকৈ উপভোগ কৰি যাব। ধন্যবাদ। আৰু যদি ভাল লাগিছে ওচৰত থকা সাবস্ক্ৰাইবাৰৰ বাটনটো দবাই থৈ ক্লিক কৰি থৈ গুচি যাব। ধন্যবাদ। Bye-bye.